নমস্কাৰ জিআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ Bca সকলৰ নিযুক্তি সন্দৰ্ভত আৰু লগতে Bca সকলৰ নিযুক্তিৰ যি সমস্যা আৰু সমাধান সেই সম্পৰ্কটো আজি আমি আলোচনা কৰিম। লগতে ভাৰতবৰ্ষৰ এখন ৰাজ্যত বিশেষকৈ Bca সকলে আন্দোলন কৰি আছে, মানে অসহযোগ কৰিছে। কোনখন ৰাজ্যত Bca সকলে আন্দোলন কৰিছে আৰু তেওঁলোকৰ দাবীসমূহ কি সেই সম্পৰ্কেও আজি ভিডিঅ'টোত আপোনালোকক জনাম। এতিয়া চাওক, Bca মানে হ'ল বিজনেছ কৰেছপণ্ডেণ্ট এজেণ্ট। এতিয়া এই Bca সকলক নিযুক্তি দিয়ে বিশেষকৈ SRLMৰ জৰিয়তে এতিয়া নিযুক্তি দিয়া হৈছে, যিসকল SHGৰ সদস্য হয় তেখেতসকলে এই Bca পদসমূহ লাভ কৰিব পাৰে। এতিয়া Bcaৰ বাবে আমাৰ অসমত বিভিন্ন ব্লকত ইতিমধ্যে ইণ্টাৰভিউ হৈছিলে। প্ৰায়বোৰ ব্লকতে Bca সকলক ইতিমধ্যে চিলেকশ্যন কৰা হৈছে আৰু বহুবোৰত Bca সকলক প্ৰশিক্ষণো দিয়া হৈছে। এতিয়া প্ৰশিক্ষণপ্ৰাপ্ত বহুতো Bca ইতিমধ্যে মতামত দিছে যে তেখেতসকলক এপইণ্টমেণ্ট দিয়া নাই আৰু বিশেষকৈ তেখেতসকলৰ নিযুক্তি হোৱা নাই। তাৰ লগতে নিযুক্তি আচলতে কেনেকৈ হ'ব, নিযুক্তি কথাটো Bca সকলৰ ক্ষেত্ৰত অলপ সমস্যা যেন দেখা গৈছে, যিহেতু Bca সকলক SRLMৰ জৰিয়তে পথটোহে দেখুৱাই দিয়া হয়। যিহেতু SRLMে অন্য যিসকল CRP থাকে, মানে SRLMৰ আণ্ডাৰত SHGৰ যিসকল কেডাৰ থাকে, সেই কেডাৰসকলক যেনেকৈ SRLMৰ ফালৰ পৰা যি মিনিমাম এটা মাননি দিয়া হয়, সেই মাননি কিন্তু Bca সকলক দিয়া নহয়। গতিকে প্ৰায়বোৰ Bca ট্ৰেইনিঙত Bca সকলক এই কথা জনোৱা হৈছে যে তেখেতসকলক SRLMৰ ফালৰ পৰা যেনেকৈ পশু সখী বা কৃষি সখীয়ে হওক বা অন্যান্য যিসকল সখী আছে, সকলোকে কি হয় SRLMৰ ফালৰ পৰা নিম্নতম এটা মাননি দিয়া হয়। যদিও কামৰ বেচিছত দিয়ে, কিন্তু দিয়া হয়। Bca সকলৰ ক্ষেত্ৰত তেনেকুৱা ধৰণৰ কোনো ডিচিশ্যন SRLMৰ ওচৰত নাই। গতিকে যিসকলে ইতিমধ্যে Bca হিচাপে চিলেকশ্যন পাইছিলে, প্ৰশিক্ষণ লৈছে, তেখেতসকল যথেষ্ট এই ক্ষেত্ৰত হতাশ হোৱা দেখা গৈছে। Bcaক লৈ যিটো সপোন মহিলাসকলৰ আছিলে, সেই সপোনটো ইতিমধ্যে বাস্তৱ হোৱাৰ পথত কিছু আশংকা আছে বুলি তেখেতসকলৰ মনত প্ৰশ্নৰ উদয় হৈছে। যিহেতু Bca সকল নিৰ্বাচিত হোৱাৰ পাছত CSC চেণ্টাৰ তেখেতসকলক খুলিবলৈ দিয়া হৈছে। তেখেতসকলে CSCটো খোলাৰ পাছত যিহেতু তেখেতসকলে যিখিনি বেংকৰ লগত সহযোগ কৰি কাম কৰিব লাগিব, তাৰ কাৰণে আকৌ কি হৈছে, বেংকো তেখেতসকলে পাব লাগিব। মানে কোনটো বেংকৰ আণ্ডাৰত কাম কৰিব, সেই ক্ষেত্ৰতো SRLMৰ ফালৰ পৰাই তেখেতসকলক সকলো যোগাযোগ কৰি দিয়া হৈছে। কোনটো বেংকৰ আণ্ডাৰত তেওঁ CSC খুলিব, এতিয়া সেই কামখিনি কৰিব, কিন্তু তাৰ লগে লগে কি হৈছে, এটা কেপিটেল যিহেতু Bca সকলে নিজে ভৰাব লাগিব। মানে তেওঁলোকে যিটো কাম কৰিবৰ বাবে, একাউণ্ট খুলিবৰ বাবে বা অন্যান্য যিখিনি ট্ৰেনজেকশ্যনৰ বাবে, সেই ট্ৰেনজেকশ্যনৰ বাবে যিটো ডিভাইচ লাগিব, সেই ডিভাইচটো যিহেতু তেওঁলোকে নিজে ক্ৰয় কৰি ল'ব লাগিব। গতিকে তেওঁলোকে এটা সৰহ পৰিমাণৰ পুঁজি খটুৱাব লাগিব। SHG যি গ্ৰাম্য সংগঠন আছে, সেই গ্ৰাম্য সংগঠনৰ পৰা লোন হিচাপেহে ল'ব পাৰিব। অৰ্থাৎ তেওঁলোকে কি কৰিব লাগিব, ঋণটো ঘূৰাই দিব লাগিব। লগত যিহেতু ইণ্টাৰেষ্টটো থাকিব। এতিয়া এগৰাকী Bca সখীয়ে প্ৰথমতে CSC কেন্দ্ৰটো খুলিবৰ বাবে ঘৰ ভাড়া কৰিব লাগিব আৰু সেই যিখিনি যাৱতীয় বস্তু তেওঁ কাম কৰিবৰ বাবে, একাউণ্ট খুলিবৰ বাবে বা উইথড্ৰয়েলৰ বাবে, ট্ৰেনজেকশ্যনৰ কাৰণে মুঠৰ ওপৰত যিখিনি তেওঁৰ লাগতিয়াল বস্তু, ইলেক্ট্ৰিচিটি যোগানলৈকে, সেই গোটেইখিনি তেওঁ কি কৰিব লাগিব, প্ৰথমতে নিজে ঠিক কৰি ল'ব লাগিব। আল্টিমেট তেওঁ এটা কেপিটেল কি কৰিব লাগিব, ইনভেষ্ট কৰিব লাগিব। এতিয়া সাধাৰণতে কি হয়, একেবাৰে পিছপৰা অঞ্চলত CSC কেন্দ্ৰ এটা যদি খুলি এগৰাকী মহিলাই কাম কৰিব পাৰে, মানে এগৰাকী Bca কাম কৰিব পাৰে, তেতিয়াহ'লে তেওঁ লাভৱান্বিত হ'ব। একাউণ্ট খোলাৰ ক্ষেত্ৰত দেখা যায় যে একেবাৰে পিছপৰা অঞ্চলত কিছু কাম পাব, কিন্তু যিবিলাক গাঁৱৰ ওচৰতে বেংকিঙৰ সুবিধা আছে, সেইবিলাকত আচলতে CSC কেন্দ্ৰ এটা খুলি যিসকল মহিলাই কাম কৰিব, সেই মহিলাসকলে কাম বিচাৰিও তেওঁলোকে এটা সমস্যাত পৰিব লাগিব। আৰু তাৰ লগে লগে যিহেতু তেওঁলোকৰ বেকগ্ৰাউণ্ডত এটা লোন থাকিব, আৰু সেই লোনটো মাৰিবৰ বাবে তেওঁলোকে প্ৰথমেই কি কৰিব লাগিব, লোনটো মৰাৰ ধান্দা কৰিব লাগিব। লোনটো মাৰি হোৱাৰ পাছতহে তেওঁলোকৰ প্ৰফিট থাকিব। যিহেতু SRLMৰ ফালৰ পৰা Bca সকলক কোনো ধৰণৰ মাননি দিয়া নহয়, গতিকে Bca সকলে যদি কাম নাপায়, তেতিয়াহ'লে তেওঁলোকৰ এই পুঁজি কি হ'ব, অথলে যাব। গতিকে Bca সকল যিসকলক চিলেকশ্যন কৰা হৈছে, সেইসকলৰ মাজৰ পৰা বহুতক নিযুক্তি দিয়া হোৱা নাই, কিন্তু কিছুমানৰ বাবে CSC কেন্দ্ৰ ইতিমধ্যে আহিছে। এতিয়া তেওঁলোকে CSC কেন্দ্ৰটো খুলিব লাগে, খুলিবৰ বাবে যিখিনি যাৱতীয় প্ৰস্তুতি সেইখিনি চলাব লাগে। এতিয়া সেই প্ৰস্তুতিখিনি চলাবলৈ যাওঁতে কিন্তু মহিলাসকল কিছু দ্বিধাগ্ৰস্ত হোৱা দেখা গৈছে।
গতিকে BCA সকলক আমি ভাবোঁ প্ৰেক্টিকেল ফিল্ডত তেওঁলোকে কেনেকৈ লাভান্বিত হ'ব সেই ক্ষেত্ৰত শিক্ষণ কালত তেখেতসকলক বিশেষভাৱে জনোৱা উচিত বুলি আমি অনুভৱ কৰোঁ। আমি সকলোৱে জানো যে ভাৰতবৰ্ষৰ একমাত্ৰ ৰাজ্যখন হৈছে উত্তৰ প্ৰদেশ, যিখন ৰাজ্যত NRLMৰ কাম দ্ৰুতগতিত চলি আছে। উত্তৰ প্ৰদেশ চৰকাৰে বিশেষভাৱে মহিলাসকলক যথেষ্ট গুৰুত্ব দি বহুত কাম SRLMৰ জৰিয়তে আগবঢ়াই নিছে। কিন্তু সেই উত্তৰ প্ৰদেশতে কি হৈছে, BCA সকলে ইতিমধ্যে আন্দোলন কৰি আছে। এতিয়া BCA সকলে আন্দোলন কিয় কৰিছে সেই সম্পৰ্কে আপোনালোকক কিছু কথা ক'ব খুজিছোঁ, যিহেতু আমি গোটেই দেশখনৰে কিছু তথ্য আমাৰ হাতত থকা উচিত। যিহেতু সেই তথ্যখিনিৰ পৰা আমি ভৱিষ্যতে কেনেকৈ আগবাঢ়িব লাগিব বা আমি সমস্যাত নপৰিবলৈ কি কৰিব লাগিব সেই কথাখিনি আমি যিহেতু জানিব পাৰিম। এতিয়া উত্তৰ প্ৰদেশত BCA সখীসকলে আন্দোলন কৰিছে। তেওঁলোকৰ তিনিটা বিশেষকৈ দাবী আছে। প্ৰথম দাবীটো হ'ল যে তেওঁলোকক এটা মাহেকীয়া মাননি দিব লাগে, চৰকাৰৰ ফালৰ পৰা মাননি দিব লাগে। আৰু বৰ্তমান লিখিতভাৱে দিয়া নাই, কিন্তু বৰ্তমান সেইটো বিচাৰ হৈ আছে বা চৰকাৰীভাৱে আলোচনা হৈছে বুলি বিভিন্ন প্ৰচাৰ মাধ্যমত ইতিমধ্যে ওলাইছে যে BCA সকলক 4,000 টকাকৈ মাহে দিয়া হ'ব চৰকাৰৰ ফালৰ পৰা। আৰু তাৰ লগতে এই কথাটো আহিছে যে BCA সকলক যি বেংকৰ ফালৰ পৰা যি কমিশ্যন দিব সেই কমিশ্যনৰ পৰিমাণো বৃদ্ধি কৰাৰ কথা কোৱা হৈছে। সেইখিনি কথা আলোচনাহে হৈছে, এতিয়ালৈকে কিন্তু সঠিক সিদ্ধান্ত হোৱা নাই। এতিয়া 4,000 টকা যিহেতু আজিৰ যুগত এগৰাকী মহিলাই এটা পৰিয়াল চলাবলৈ যথেষ্ট অসুবিধা হয়, তথাপিতো BCA সখীসকলৰ কাৰণে উত্তৰ প্ৰদেশ চৰকাৰে 4,000কৈ মাহে দিয়াৰ বিবেচনা কৰি আছে বুলি ইতিমধ্যে গম পোৱা গৈছে, প্ৰথম কথা। আৰু দ্বিতীয়তে তেওঁলোকে যিখিনি সা সঁজুলি কাম কৰিবৰ বাবে প্ৰয়োজনীয় সা সঁজুলি ক্ৰয় কৰিবৰ বাবে তেওঁলোকে 70,000 টকাৰ ওপৰত কি হৈছিলে ঋণ ল'বলগীয়া হৈছে। সেই ঋণটো মাফ কৰি দিয়াৰ বাবেও BCA সকলে চৰকাৰক অনুৰোধ জনাইছে। সেইটো এটা গুৰুত্বপূৰ্ণ কথা হয়, যিহেতু BCA সখীসকলৰ সেই যি দাবী সেই দাবী এতিয়ালৈকে চৰকাৰে মানি লোৱা নাই, কিন্তু সেই দাবীও কি হৈছে BCA সখীসকলে উত্থাপন কৰিছে। এতিয়া চাওক, উত্তৰ প্ৰদেশ চৰকাৰে BCA সখীসকলক স্কুটি দিছে, শাৰী দিছে, মোবাইল দিছে। সেই যিখিনি মিনিমাম বস্তু চৰকাৰীভাৱে দিয়া হৈছে সেইখিনি যিহেতু BCA সখীসকলে এটা পৰিয়াল যিহেতু চলাব নোৱাৰে, গতিকে এই ক্ষেত্ৰত উত্তৰ প্ৰদেশত কি হৈছে NRLMৰে কাম কাজৰ ক্ষেত্ৰত বহুত অন্তৰায় দেখা গৈছে। আত্মসহায়ক গোট নতুনকৈ গঠন কৰাৰ ক্ষেত্ৰতো সমস্যাৰ সৃষ্টি হৈছে উত্তৰ প্ৰদেশত। অথচ উত্তৰ প্ৰদেশত এই SRLMৰ কাম ইমান আগবাঢ়ি যোৱাৰ পাছতো এতিয়া আমাৰ অসমত বহুতো পদ ইতিমধ্যে সৃষ্টি হৈছে, কিন্তু কাৰ্যক্ষেত্ৰত বহুতো কাম এতিয়ালৈকে হোৱা নাই। মানে বহুতে নিযুক্তি পাইছে আৰু নিযুক্তি পাই কাম কেনেকৈ কৰিব সেই ক্ষেত্ৰতো তেখেতসকল কি হৈছে থমকি ৰ'ব লগা হৈছে। গতিকে SRLMৰ আণ্ডাৰত যিখিনি কাম হৈ আছে বা আমাৰ সখীসকলে যিবোৰ কাম কৰিব লাগে সেই কামখিনিৰ ক্ষেত্ৰত তেখেতসকলে উৎসাহে তেতিয়াহে আগবাঢ়ি যাব যদিহে তেখেতসকলৰ যিটো মাননি সেই মাননিটো উপযুক্ত হয়। যিহেতু এগৰাকী মহিলা কম শিক্ষিত বুলিয়ে তেওঁক আচলতে এটা কম মাননি দি অতিৰিক্ত কামৰ বোজা জাপি দিয়াটো উচিত নহয়। গতিকে BCA সকলে কাম কৰিবলৈ যাওঁতে তেখেতসকলে পৰিকল্পিতভাৱে সম্পূৰ্ণ আঁচনি প্ৰস্তুত কৰি আগবাঢ়ি যোৱা উচিত। BCA সকলৰ যদিও কিছুমান সমস্যা আছে, কিন্তু সেই সমস্যা সমাধান কৰি তেখেতসকল যদি আগবাঢ়ি যাব পাৰে তেখেতসকলে এদিন নিশ্চয় লাভৰ মুখ দেখিব। আজি ভিডিঅ'টোত আমি ইমানখিনি কথাই আলোচনা কৰিছোঁ। যদি ভিডিঅ'টোৰ দ্বাৰা আপোনালোক উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।